নমস্কাৰ মই আদিত্যই স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজি বহুত দিনৰ মূৰত আকৌ ৰেচিপি ভিডিঅ' এটা দিওঁ বুলিয়ে ভাবিছোঁ এয়া শাকখিনি দেখি আপোনালোকে গম পাই চিনি পাইছে নাই পোৱা নাজানো এয়া হৈছে মেটেকা পথাৰত থাকে যে সৰু সৰু মেটেকাটো সেই মেটেকাটো সৰুকৈ কাটি ল'লোঁ আৰু কেইডালমান এনেকৈ ডাঙৰকৈ কাটি দিছোঁ মই যিহেতু এনেকৈ ডাঙৰকৈ কাটি দিলে ভাল পাওঁ মেটেকা আজি মাছৰ লগত বনাম সেয়েহে মাছ কেইটামান ফ্ৰাই কৰি ল'লোঁ মেটেকা সৰু মেটেকা আৰু এনেকৈ পুঠি মাছৰ লগত যদি আপোনালোকে জোল বনাই খাব পাৰে তেতিয়া আপোনালোকৰ চকুৰ পাৱাৰ বাঢ়ে সেয়েহে মাছ কেইটামান ফ্ৰাই কৰি ল'লোঁ একেখন কেৰাহীতে অকণমান তেল দিলোঁ তাতে অকণমান পাঁচফোৰণ আৰু এনেকৈ পিঁয়াজ দি ভাজি ল'লোঁ লগতে মই ইয়াতে আলু দিম বুলি ভাবিছোঁ আলু দি লৈছোঁ এনেকৈ অকণমান দেৰি ফ্ৰাই কৰি ল'ম খুব ধুনীয়া লাগে খাবলৈ আৰু ইয়াতে হালধি অকণমান আৰু অকণমান নিমখ সোৱাদ অনুযায়ী দি লৈছোঁ খুব ধুনীয়া লাগে খাবলৈ আপোনালোকে ট্ৰাই কৰিব বুলি আশা কৰিছোঁ আৰু এইটো ঔষধিযুক্ত যিহেতু চকুৰ ৰশ্মি বাঢ়ে সেয়েহে আপোনালোকে এইটো ট্ৰাই কৰিবলৈ নাপাহৰিব কিন্তু দেই মাছৰ পুঠি মাছৰ লগত খাব খুব ধুনীয়া লাগে আৰু ইয়াত দেখিছেনে আলু সিজাৰ লগে লগে মই এয়া মেটেকা দি দিলোঁ অকণমান ডাঙৰ ডাঙৰকৈ কাটিছোঁ মই যিহেতু ডাঙৰ ডাঙৰকৈ খাই ভাল পাওঁ আপোনালোকে মিহিকৈ কাটিব খুব ধুনীয়া লাগে আৰু মেটেকা এনেকৈ শুকানকৈ এনেকৈ সেউজীয়া চবজি বনাই পিনি খাব পাৰে খুব ধুনীয়া লাগে মই এতিয়া কিন্তু জুলীয়া চব্জিহে বনাম খুব ধুনীয়া লাগে খাবলৈ মাছৰ লগত জোল বনাম আৰু এনেকৈ অকণমান দেৰি ভাজি থাকিব তাৰপিছত ঢাকন মাৰি দিব এনেকৈ সিজিবলৈ দিব সিজাৰ পিছতে পানী দিব আৰু পানী দিয়াৰ পিছত হ'লে বুলি ক'ব পাৰি আৰু মই এতিয়া পানী দিমেই অকণমান খৰধৰকৈ বনাইছোঁ সোনকালে পানীটো দিয়ে দিছোঁ আৰু পানী হোৱা মাত্ৰকৈ মই মাছ দি দিম এয়া দেখিছেনে পানী উতলিলে যিহেতু ফ্ৰাই কৰি থোৱা মাছসমূহ দিয়ে দিম এতিয়া খুব ধুনীয়া লাগে খাবলৈ আপোনালোকে খাই খাই চাব বুলি আশা কৰিলোঁ এয়া দেখিছেনে মাছ দিয়ে দিলোঁ মই আৰু এতিয়া উতলিবলৈ দিম খুব ধুনীয়াকৈ লৰাই দিম খাবলৈ হৈয়ে যাব খুব ধুনীয়া লাগে খাবলৈ আপোনালোকে খাব বুলি আশা কৰিছোঁ মই খুব ধুনীয়া এটা ৰেচিপি আপোনালোকক দিলোঁ যিহেতু চকুৰ ৰশ্মি বাঢ়ে আৰু মোৰ চকুৰ পাৱাৰ কমিছে যিহেতু সেয়েহে মই এই ৰেচিপিটো বনাই খাইছোঁ অকণমান নেমু দি দিছোঁ শেষত খুব ধুনীয়াকৈ সৈয়লিয়াই দিছেনে মাছৰ আঞ্জা আৰু লগতে লৈছোঁ ব্ৰইলাৰ ফ্ৰাই আৰু ঢেকীয়া শাক অকণমান আছিলে অকণমান খৰিচা আৰু জলকীয়া লৈছোঁ দালি লৈছোঁ এনেকৈয়ে আজি ভাতকেইটা খাম খুব তৃপ্তিৰে আজিলৈ আহিছোঁ বাই বাই